হেল্ল' এণ্ড ৱেলকাম বেক টু মাই চেনেল। মই সান্তনাই আপোনালোক আটাইকে স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেল সান্তনাজ ওৱান টুৱেলৈকে। চ' বহুদিনৰ মূৰত আহিছোঁ, গম পাইছে এইবোৰ হাল্লা হল্লা বাৰু, বাট এনিৱেজ আশা কৰিছোঁ আটাই সুখে শান্তিয়ে আছে, সুকলমে আছে। আৰু বাৰু আজি আমাৰ ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। এই ভিডিঅ'ত আজি মই ক'ব বিচাৰিছোঁ যে এল'ভেৰাৰ পৰা প্ৰফিট আমাৰ কি কি হয়। বহুত এল'ভেৰা কি কি প্ৰফিট হয় আটাই জানে। তো একচুৱেলি এল'ভেৰা আপোনাৰ নিজৰ ঘৰত যদি এল'ভেৰা গছ আছে তেনেহ'লে আপুনি কেনেদৰে তাক নিজৰ স্কিনৰ কাৰণে, নিজৰ হেল্থৰ কাৰণে, নিজৰ বডিৰ কাৰণে, চুলিৰ কাৰণে ইউজ কৰিব, সেই গোটেইখিনি প্ৰচেছ মই দেখুৱাই দিম ভিডিঅ'ত। আৰু মই প্ৰথমতে ভিডিঅ'টো বাৰু কি কৰি কৰিব লাগে গোটেইখিনি আছে। তো ষ্টাৰ্টিঙতে মই কৈ দিছোঁ আমাৰ এল'ভেৰা আমাক কেনেধৰণে সহায় কৰে। চাওক, এল'ভেৰাত খুব বেছি পানী থাকে, ষ্ট'ৰ হৈ থাকে। যেতিয়া আপোনালোকে ভিডিঅ'টো চাব তাত গম পাব যে যেতিয়া এল'ভেৰাখিনি মোৰ গ্ৰাইণ্ডাৰত দিয়া হৈছিলে তেতিয়া কিমান বেছি পানী ওলাইছিলে, এক্সট্ৰাকৈ পানী এড হোৱা নাছিলে। তো এল'ভেৰাত থাকে বিশেষকৈ বহুতো ধৰণৰ ভিটামিন থাকে, তাৰ ভিতৰত ভিটামিন ই খুব বেছি পৰিমাণে থাকে। আৰু ভিটামিন ই আমাৰ স্কিনৰ কাৰণে, আমাৰ হেল্থৰ কাৰণে আৰু চুলিৰ কাৰণে খুব বেছি ইম্পৰ্টেণ্ট হয়। তাৰপিছতে এল'ভেৰা আকৌ আপোনাৰ কনষ্টিপেশ্যনত সহায় কৰে। যিসকলৰ কনষ্টিপেশ্যন আছে, ৰাতিপুৱা হওক বা দিনৰ ভাগত কেতিয়াও তেওঁ পেট ভালদৰে চাফা নহয়, যদি তেওঁ আপোনাৰ বডিটো ভালদৰে চাফা নহয় দেন ডেফিনেটলি আপুনি আমাৰ স্কিনত গ্ল' নাপাব, আপোনাৰ চুলিত প্ৰব্লেম পাব। দেন এল'ভেৰা আকৌ এণ্টি অক্সিডেণ্ট আৰু এণ্টি বেক্টেৰিয়েল বহুতো ধৰণৰ প্ৰপাৰ্টিজ থাকে। তো এণ্টি অক্সিডেণ্ট হ'লে কি হয়, আপোনাৰ স্কিনত যেতিয়া গ্ল' নাইকিয়া হৈ যায়, আপোনাৰ খুব ডাল হয়, বহুত ধৰণৰ স্কিনৰ প্ৰব্লেম হয় বা আপোনাৰ চুলিত প্ৰব্লেম হয় যেতিয়া আপুনি এল'ভেৰাটো লগায়। এতিয়া চাওক, যেতিয়া লগাব যিখিনি এৰিয়াত, আপুনি বডিৰ যিখিনি এৰিয়াত লগাইছে তাতহে আপোনাক কাম দিব, কিন্তু যেতিয়া আপুনি খাব, খোৱাৰ লগে লগে আপোনাৰ গোটেই বডিৰ পৰা আপোনাৰ প্ৰফিট হ'ব, গোটেই বডিত প্ৰফিট হ'ব, চুলিত প্ৰফিট হ'ব। তো এইটো ভিডিঅ'ত মই কেনেদৰে বনাই সেইখিনিহে দেখুৱাই আছোঁ। আৰু যিহেতু ভিডিঅ'খিনি, বাকী ভিডিঅ'খিনি মই একো কোৱা নাই, গতিকে তাৰ প্ৰফিটখিনি এতিয়াই কৈ কৈ দি আছোঁ। তাৰপিছত মুখত বহুতৰে আলচাৰ, মানে ঘাঁহ লাগি যায় যে, সেইখিনি ভাল কাৰণে খুব ভাল হয় এল'ভেৰা। তাৰোপৰি জানে যেতিয়া আমাক ক'ৰবাত পুৰে তাৰ কাৰণে ভাল হয়, বহুতৰ যেতিয়া ডেণ্ড্ৰফ হয় তেতিয়াও আমাক এল'ভেৰা লগালে আমাৰ ডেণ্ড্ৰফৰ পৰা মুক্তি পোৱা যায়, এনেকুৱা ধৰণৰ বহুত প্ৰফিট আছে। তো মই আপোনালোকক কৈছোঁ মই ইয়াতে কেনেদৰে খাই সেইখিনিও দেখুৱাই দিছোঁ ভিডিঅ'ত। তো আপোনালোকে কি কৰিব, গোটেই এল'ভেৰা যিটো মানে ৰসটো ওলোৱা হৈছে ইয়াতে এচামুচ ল'ব, ৰাতিপুৱা খালী পেটত এচামুচ লৈ গ্লাছত ল'ব, তাৰপিছত তাত গৰম পানী এগিলাচ এড কৰিব, মাত্ৰ এচামুচ ল'ব আৰু সেইটো আপোনালোকে খোৱা ষ্টাৰ্ট কৰক। যেতিয়া আপোনালোকে সেনেকৈ বনাই কণ্টিনিউ 15 দিন খাব, আপোনালোকে নিজে নিজে তাৰ কি কি প্ৰফিট হৈছে আপোনালোকে গম পাব। মই এতিয়াই নকওঁ আপোনালোকক যে এইটো হ'ব সেইটো হ'ব, আপোনালোকে যোনে নিজে নিজে যেতিয়া কনজামশ্যন কৰিব, নিজে গ্ৰহণ কৰিব, নিজে খাব, নিজৰ বডিত নিজে আপোনালোকে কি কি চেঞ্জেছ আহিছে গম পাব। খুব ধুনীয়া, আপোনালোকে ৰাতিপুৱা উঠি খালী পেটত খাই দিয়ক গৰম পানী এগিলাচৰ সৈতে এচামুচ মিক্স কৰি, অকণমান সময় পিছতে আপোনালোকৰ পেট খুব ধুনীয়াকৈ চাফা হৈ যাব, আপোনালোকৰ ভোক লাগিব, আল্টিমেটলি আপোনালোকৰ গোটেই বডি, গোটেই চিষ্টেমটো, গোটেই প্ৰচেছটো খুব ধুনীয়া হৈ যাব। চ' এইখিনিয়ে বহুত বকিলোঁ, আকৌ তাৰ কাৰণে আপোনালোকে খং নকৰিব, কাৰণ যেতিয়া ভিডিঅ'টো দিছোঁ তাত কিবা এটা বস্তুৰ বিষয়ে, তো প্ৰফিট কি কি আছে তো আপোনালোকক কোৱাটো খুব দৰকাৰী হয়, সৰু সৰুকৈ কৈ দিছোঁ। তো বাকীখিনিৰ কাৰণে বাকী ইয়াৰ পিছৰ ভিডিঅ'খিনি আপোনালোকে চাওক।